দয়ারে সুন্দর দেখি এহি মতে পাইলা গোয়া যমুনার তীর রাম হরি রাম হরি রাম হরি রাম হরি जवकुसुम छंकाश कैश्यपेयं महाद्युतिं धन्तरिं सर्वपपत्मानं प्रणदहिष्मा दिवाकरम् ॐ चुर्चाय नमः ॐ चुर्चाय नमः ॐ सूर्याय नमः हे दीनमणि दीनहीन कर्णर उपास्य देवता ग्रहण करा मोर सहस्र प्रणाम तेज दिया शक्ति दिया बलबीर्य दिया प्रभु अनंत जन्मर रहस्य मोर कोनेও नाजाने সেইভাবে হে দেবতা মোর বিশ্বর প্রদীপ যদিও বা জন্মিছু তোমার এই দেববীর্য আশীর্বাদ লই তথাপিতো পদে পদে নির্যাতিত তিরস্কৃত হই পার হইছে দুর্ভগিয়া কর্ণর জীবন তিরস্কারে পুরস্কার মোর তার ভাবে নাই মোর অকোন আক্ষেপ পিতৃ তুমি দিব্যজ্যোতি উজ্জ্বল মার্তঙ্গ উদ্ভাসিত হয় বিশ্ব তোমার জ্যোতিরে হারু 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 পুত্র ভাজন সংসাৰৰ অভিশপ্ত তপ্ত হৃদয় মোৰ তথাপিও হে দীনমণি এই নিকিন দুর্ভগিয়া কর্ণর ভক্তি ভরা পুষ্পর অর্ঘ করিবা গ্রহণ প্রভু করিবা গ্রহণ
কৰ্ণ নয়নৰ মণি মোৰ কোন তুমি দেৱী আচম্বিতে উপস্থিত হৈ পুত্ৰ বুলি শুনালা মধুৰ বচন যে কিয় জানিবৰ নাই প্ৰয়োজন পিতৃপূজা শেষ হ'ল মোৰ সন্মুখত আহি দেখা দিছাই যেতিয়া বাকী থকা পুষ্পৰ অঞ্জলি তোমাৰ চৰণত দি উপহাৰ পুত্ৰ বুলি মাতিছা তেতিয়া হে দেৱী এই দুৰ্ভগীয়া কৰ্ণৰ পুষ্পৰ অৰ্ঘ নিঘিনাই কৰিবা গ্ৰহণ লোৱা পুত্ৰ আভৰা আশীৰ্বাদ মোৰ কুন্তি মই পাণ্ডৱ জননী পাণ্ডৱ জননী তুমি পুত্ৰ মোৰ জ্যেষ্ঠ পঞ্চ পাণ্ডৱৰ তেজো দীপ্ত সূৰ্যৰ নন্দন কুন্তি মই সঁচাকৈয়ে জননী তোমাৰ অভাগিনী মাতৃয়ে তোমাৰ আজি বিচাৰিছে ল'বলৈ মুকুট সাৱতী মাতৃ তুমি পঞ্চ পাণ্ডৱ সেই নিমিত্তে এই জগতত মাথো পাইছা বন্দনা কিন্তু কিয় দেৱী উপজাচি আহি এই দুৰ্ভগীয়া কৰ্ণক যাচি দিছা মাতৃত্ব তোমাৰ মইতো বিচৰা নাই সেই অধিকাৰ সেই আশাই দিয়া নাই হৃদয়ত ঠাই মোৰ ভক্তি ভৰা পুষ্পৰ অৰ্ঘ মাতৃ হৈ যশোধৰা পঞ্চ পাণ্ডৱৰ গৌৰৱিনী তেজস্বিনী হৈ দেৱী থাকা দূৰতে দিলি কি পুত্ৰ হীনময় নিষ্ময় নাচাপিবা কাক দেৱী কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ অভিমান এৰি দিয়া যিমানেই সৰু বুলি ভাবি আছা নিজকে মন সিমান সৰু দাতা কৰ্ণ ভুৱন বিখ্যাত উচ্চশীৰ হিমাদ্ৰীৰ দৰে শ্ৰেষ্ঠ তুমি জ্যেষ্ঠ পাণ্ডৱৰ এই কথা মাতৃ কোনেও নাজানে জনাব আজিও নিবিচাৰো পুত্ৰ অধীৰথ ৰাধাৰ নন্দন কে আজি উপযুক্ত পৰিচয় মোৰ লাভ কৰি তুমি মোক কুমাৰী কালত লুকুৱাই কলংকৰ বুজা অতি নিৰ্মম নিৰ্দয় ভাৱে ঠেলি দিলা জমৰ মুখত সেইদিনা মাতৃ এবাৰো নাভাবিলা মাতৃ হৈ জনমদায়িনী হৈ নিজ হাতে ৰাক্ষসী বেকে কি শাস্তি দিলা এই কন্যা তোমাৰ আছেনে মাতৃ তোমাৰ নিচিনা কোনোবাই এই জগতত ইমান নিষ্ঠুৰা
সেইবোৰ যোৱা কথা পাৰ হৈ গ'ল। আজি কিয় আহিছা জননী? কিয় আহি মেলি দিছা স্নেহৰ মন্দাকিনী ধাৰ? কিয় কিয় খুলি দিছা মমতাৰ সেই ৰুদ্ধ দ্বাৰ? ভুল মোৰ, দুখ মোৰ, সেই কথা আজি মই কৰিছো স্বীকাৰ। লুকুৱা কলংক মোৰ উচ্চ কণ্ঠে জগতত কৰিম প্ৰচাৰ। কৰ্ণৰ মাতৃৰ এই কলংক কাহিনী বহু পলম হল মাতৃ, বহু পলম হল, বহু পলম হল। কিন্তু মাতৃ, দুখ মই তোমাক নিদিও, দুখ তোমাক নিদিও, দুখ মই নিদিও তোমাক, দুখ কৰ্ণৰ চিৰ অদৃষ্টৰ। পুত্ৰ, মই মাতৃ নাকান্দিবা, মই চিৰ ভাগ্য নাকান্দিবা মাতৃ, নাকান্দিবা, নাকান্দিবা, নাকান্দিবা মাতৃ। পুত্ৰ হৈ মাতৃৰ চকুলো নোৱাৰো যে চাব স্থিৰ হৈ, নোৱাৰো যে চাব। এতিয়াও কোৱা বাচা, দিয়া যদি দিবলৈ সঁচা পৰিচয়। পঞ্চভ্ৰাতা আহিব লৰি, যুধিষ্ঠিৰো হাত ল'ব তোমাৰ আগত। পুত্ৰ, তুমি জ্যেষ্ঠ পঞ্চ পাণ্ডৱৰ হস্তিনাৰ সিংহাসনত সহজতেই হবা অধিকাৰী। পুত্ৰ, নালাগে, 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 নালাগে মাতৃ, ইমান সৌভাগ্য নালাগে। মৰ্তৰ মানৱ মই নহওঁ দেৱতা, না কিবা আগত মোৰ সৰগৰ নন্দনৰ ছবি। শুনা মাতৃ, পাণ্ডৱৰ জ্যেষ্ঠ হবলৈ কদাপিতো কদাচিতো কৰা নাই হাবিয়া। শুনা দেৱী, দুৰ্যোধন পৰম নিত্য হিতাকাংক্ষী, যাৰ বাবে লাভ কৰিছো ৰাজপথ, লাভ কৰিছো অতুল সম্পদ। সেইবাবে মাতৃ তোমাক সাক্ষী কৰি এবাৰ কওঁ, কৌৰৱৰ হিতাকাংক্ষী হৈ কৌৰৱৰ পক্ষত থাকি অস্ত্ৰ ধৰিম ভাৰত যুদ্ধত। নালাগে মোক দৈব্য বল, নালাগে মোক ভাগ্যৰ সহায়, আছে মোৰ পুৰুষত্ব কৰায়ত্ত হৈ, আৰু তাৰ সহায়ত স্থান লাভ কৰিম মই বিশ্বসভাত। তথাপিও মাতৃ কৈ থওঁ তোমাক, সদায় থাকিবা তুমি মাতৃ হৈ পঞ্চ পাণ্ডৱ। কোৱা পুত্ৰ, কি ভৰসা আছে এই তাপিত মাতৃৰ? মহাবীৰ, তোমাৰ হাতত পাণ্ডৱৰ হ'বনে নিস্তাৰ?
তুইহে প্ৰতিদ্বন্দ্বী মোৰ লক্ষ্যও মোৰ সম্পান্দৱ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ হে জননী তোমাক সাক্ষী কৰি পুনৰ এবাৰ কৰিছো প্ৰতিজ্ঞা অৰ্জুন বাদে বাকী চাৰি পাণ্ডৱৰ নহব বিঘিনি একো কৰ্ণৰ হাতত এই প্ৰতিশ্ৰুতি লখিলো সন্তোষ কিন্তু পুত্ৰ নৰবনে অৰ্জুন জীয়াই হাৰু লাগে কিন্তু মাতৃ কওঁ সেই কথা কোনেও নাজানে অৰ্জুন থাকিলে কৰ্ণ নাথাকিব আৰু থাকে যদি মহাৰথী কৰ্ণ অৰ্জুনৰ মাতৃ নিস্তাৰ নহব যোৱা মাতৃ যোৱা পঞ্চ ভাতা তোমাৰ থাকিব সদা যদি বিধিলিপি কোনে পঢ়িব খণ্ডন অভাগিনী কুন্তি মাতৃ মোৰ তই কান্দোতে যাব তোৰ এই জীৱন বাছা কৰ্ণ আহিলো এতিয়া তাকে যেন প্ৰতিশ্ৰুতি মনত থাকিবা মাতৃ থাকিবা নির্বিঘ্নে থাকিবা নিরাপদে থাকিবা আজিও তো নাহিলা কৰ্ণৰ হিতৰ বাবে আজিও নাহিলা আহিছে